বিহু বুলি বিহুৱান দিবলৈ মাহঁতৰ ঘৰত তাৰপিছত আৰু মই কৈ আছোঁ ন অকণমান বজাৰো কৰিব আছে বজাৰ অকণমান কৰি লওঁ তাৰপিছত চাই থাকিব ভিডিঅ'টো নমু নমু দিয়া বিহু গাতে বহাই যাব এইটো মাৰ বিহুৱান এইটো বিহুৱান বিহু বুলি সেই দিছে আৰু এইটো আমাৰ কেমেৰামেনৰ কেমেৰামেনৰ কাপোৰযোৰ ধুনীয়া লাগছে বিহু বুলি কিনি দিছো আৰু দুখীয়া মানুহ বিহু নাচি দিয়া একবাৰ এইটো এবাৰ মানে একযোৰাতে হৈ গেল তাৰমানে পুৰাই দিয়া কাম কিনে না একেলগে আচলতে মৰি নহব দুজনী কালত বহিলে নহব বিয়া হলে বেলেগকে নালগে নালগে নকবি মই দিয়া নাই মায়ে দিছে মই নেদো এথেন মই বিয়া হলে দিম এথেন নেদো ঠগা কাপোৰ দিছো না আৰু নেদো তাৰ পিছত গাত লৈছা একবাৰ ইমান ডাঙৰ সৰু সৰু ভাজা খাবা ভাল হ'ব দে মাছ মাছ ধৰি আছে ন ভাল লাগে ন তোমাৰ চাই মামাটো মাছ ধৰি আছে আমি চাই আছো ন মাছ ধৰিব মন কৰে মই ভাল পাওঁ মাছ ধৰি পানীত নামি কিন্তু আৰু নেয়া পোৱালিৰ কাৰণে নোৱাৰি নহয় কিছুমান ভাল লগা কামবিলাকো আৰু আপোনালোকক এটা বস্তু দেখাওঁ জুম কৰি চাবচোন এইয়া চাওকচোন আৰ্মিৰ কেম্প বান্ধিছে এনেকৈ মাজে মাজে মানে এইখন নদী পিছপিনে নদী সেইখন আমাৰ পুখুৰী পাৰ হৈ অকণমান খালী জেগা আছে তাৰপিছত সেইপিনে নদী এয়া দেখিছে আৰ্মিৰ কেম্প বান্ধিছে এনেকৈ বান্ধি মেলি থাকে মাজে সময়ে এয়া গছতে পকি যোৱা অমিতা পাৰি থৈছিলে দেখি মানে থাকিবই পৰা নাই খাওঁ খাওঁ লাগি গৈছে কাটি আছোঁ এনেকৈ ধুনীয়াকৈ চিলাই লৈ পকি গৈছে যে বহুত বেছিও পকা নাই মানে ধুনীয়াকৈ বাকলিটো এৰাব পাৰি আমাৰ ঘৰৰ মানে বাইদেৱে খাবৰ কাৰণে পাৰি থৈছিলে তাই খাই ভাল পায় ময়ো ভাল পাওঁ বাৰু বাকী সদস্যবোৰে ইমান এটা ভাল নাপায় গছতে পকি আছে একদম চৰাই খাই আছে বাই আজি গোটেইকেইটা পাৰিছে চাওকচোন এটাতে মানে এইটো 1 কেজি মানে হ'ব চাগে বহুত বেছি ডাঙৰ কেমেৰাত ইমান ডাঙৰ দেখা নাই চাগে বহুত ডাঙৰ এতিয়া গৰমো পৰিছে ন এনেকৈ ফল মূল খোৱাটো ভালো লাগে খাই মইতো আৰু বেছি ভাল পাওঁ খাই বহুত মিঠা আমাৰ ঘৰৰ অমিতাকেইটা বহুত সোৱাদ ধুনীয়াকৈ এৰাই অকণমান নিমখ সানি কেঁচা জলকীয়া অকণমান সানি ল'ব লাগিব খাই দিম আৰু মজাকৈ খাইতো ভাল পাওঁ বেয়া নাপাওঁ মোৰ সোৱাদ ইমান বাছ নাই বাৰু চবতে এডজাষ্ট কৰিব পাৰোঁ চব বস্তুৱে খাব পাৰোঁ